নৱেম্বৰৰ পৰা ইণ্ডিয়ান আৰ্মীৰ ৰূপাই চাইডিং স্থিত কেম্পৰ সহযোগত ডুমডুমা কলেজৰ সহায়তাত আমি 9, 10, 11, 12 এই চাৰিটা শ্ৰেণীৰ কাৰণে কোচিং ক্লাছেছ আৰম্ভ কৰিছোঁ। এই কোচিং ক্লাছটো ইয়াৰ স্থানীয় স্কুল কলেজক সামৰি প্ৰায় 200 ল'ৰা ছোৱালীয়ে এই কোচিং ক্লাছত অংশগ্ৰহণ কৰিব। প্ৰায় 4 মাহ জোৰা এই কোচিং ক্লাছ চলিব। নৱেম্বৰৰ পৰা আমি ফেব্ৰুৱাৰীলৈকে এই কোচিং ক্লাছ চলাব। বিভিন্ন ধৰণে আমি ইয়াৰ কাৰণে যিসকল পাৰদৰ্শী ব্যক্তি লাগে আমি তেখেতসকলক ইনভাইট কৰিছোঁ। সেই তেখেতসকলে ৰাতিপুৱা 6:45ৰ পৰা দৈনিক 8:30 বজালৈকে আমাৰ ক্লাছখিনি ল'ব আৰু ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ পৰা যথেষ্ট উপকৃত বুলি হ'ব বুলি মই ভাবিছোঁ। আৰু এই কোচিং ক্লাছৰ যোগেদি যিসকলে ক'ভিডৰ পিৰিয়ডত ছাত্ৰ ছাত্ৰীসকল বঞ্চিত হৈ আছিলে সেইসকল ছাত্ৰ ছাত্ৰীয়েও কোৰ্চৰ ক্ষেত্ৰত কাৰিকুলামৰ ক্ষেত্ৰত লাভান্বিত হোৱাৰ লগতে প্ৰতিযোগিতামূলক যিসমূহ পৰীক্ষা আগতীয়াকৈ আমাৰ অনুষ্ঠিত হ'ব সেইসমূহত যাতে ছাত্ৰ ছাত্ৰীসকলে সৰ্বভাৰতীয় লেভেলত ফেৰ মাৰিব পাৰে তাৰ কাৰণে তেওঁলোকক গঢ়ি তোলা হ'ব। মই ধন্যবাদ জ্ঞাপন কৰিম ইণ্ডিয়ান আৰ্মীৰ বিশেষকৈ ৰূপাই চাইডিং স্থিত কেম্পক, তেখেতসকলৰ এই সুন্দৰ প্ৰয়াসৰ কাৰণে, এই ইনিচিয়েটিভৰ কাৰণে। আৰু মই আশা কৰিম সমূহ অভিভাৱক তথা ছাত্ৰ ছাত্ৰীসকলক যাতে সকলোৱে এই কোচিং ইনষ্টিটিউটত ক্লাছসমূহত এটেণ্ড থাকে আৰু যাতে এই কাৰ্যসূচীটো সফলভাৱে ৰূপায়ণ হোৱাত সহযোগিতা আগবঢ়ায়। ধন্যবাদ।